हेलो फ्रेंड्स, वेलकम टू माय चैनल क्रप्टन। ऐतिहासिक ढलपुर पहाड़ उद्धार प्राचीन काल भास्कर्य बुढ़ा लैत बालिचापरी थका ऐतिह्यमंडित ढलपुर पहाड़ पुनः उद्धार प्राचीन काल भास्कर्य शिल्प पुनः निर्माण लिया सिपाजार प्राचीन शिव मंदिर अतिथिशाल निर्माण खनन कार्य चल पुनः भास्कर्य खोदित केंबाटाओ शिलखंड उद्धार है। यह भास्कर्य शिल्प समूह पंचम ষষ্ঠ শতিকাৰে বুলি অনুমান কৰা হৈছে। উল্লেখযোগ্য যে 20ৰ অধিক শিলৰ গুহা গৰ্ভ প্ৰাচীন শিলালিপি ভাস্কৰ্য শিল্প থকা ঢলপুৰ পাহাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ব্যক্তিগত খৰচত কেইবা কোটি টকাৰে আটকধুনীয়াকৈ নিৰ্মাণ কৰি থকা হৈছে এই ঐতিহ্যমণ্ডিত শিৱ মন্দিৰটো। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঢলপুৰৰ ভূমি বেদখলমুক্ত কৰাৰ লগতে ঐতিহাসিক ঢলপুৰৰ শিৱ মন্দিৰটো পুনৰ নিৰ্মাণ কৰি ইয়াক পৰ্যটনৰ আকৰ্ষণীয় কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তোলাৰ পদক্ষেপ তেওঁ গ্ৰহণ কৰে। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আৰু যিসকলে এই চেনেলত প্ৰথম আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনৰ অনত ক্লিক কৰি লয় যাতে আহিবলগীয়া গুৰুত্বপূৰ্ণ ভিডিঅ' মই আপলোড হ'লে প্ৰথমে আপোনালোকে পাইছিল। ধন্যবাদ। জয় অসম।